নমস্কাৰ ফাৰ্মাৰ বন্ধুসকল আজিৰ ভিডিঅ'টোত হ'ল আমেৰিকান 5G নেপিয়াৰৰ কাটিং মোৰ আজি 300 আমেৰিকান 5G নেপিয়াৰৰ কাটিং অৰ্ডাৰ আছিল আৰু সেইটো কাৰণে মই কাটিংটো কাটিলোঁ ভাবিলোঁ ভিডিঅ' এটা বনাওঁ আপোনালোকৰ মাজত আৰু 5G আমেৰিকান নেপিয়াৰ ঘাঁহ একদম মাকৈ গছৰ পাতৰ নিচিনা ঠিক আছে কোনোবা যদি সেম মাকৈ গছৰ পাতৰ নিচিনা আৰু হেভি এটা কথা মানে বহুত বেছি পাতৰ প্ৰডাকশ্যন পাত বহুত বেছি হয় যদি সাধাৰণ নেপিয়াৰ আপোনালোকে 1 বিঘা লগাইছে আমেৰিকান নেপিয়াৰ 1 কাটা লগালে সেম হ'ব মানে গাখৰ পাতৰ বহুত মানে ডবল প্ৰডাকশ্যন ঠিক আছে কোনোবাই যদি আমেৰিকান 5G নেপিয়াৰ কাটিং লাগে মোৰ এইটো নম্বৰত যোগাযোগ কৰিব আৰু বহুত বেছি পাত মানে আৰু গাখৰ কাৰণে মানে বিখ্যাত আমেৰিকান 5G নেপিয়াৰ বন্ধুসকল আপোনালোকে অলপ কেইটামান কাটিং নি ট্ৰাই কৰিব পাৰে আৰু এতিয়া নেপিয়াৰ লগোৱা ফুল সিজন চলি আছে বৰষুণ পৰি আছে যে এইটো টাইমত নেপিয়াৰ লগালে এটাও মিছ নহয় ঠিক আছে মই ভাবিলোঁ মোৰ বহুত কেইটা কাটিং এতিয়া ষ্টেক আছে ফুল মেচুৰ্ড হৈছে কোনোবা যদি ল'ম বুলি ভাবিছে এইটো নম্বৰত যোগাযোগ কৰক আৰু ঠিক আছে বন্ধুসকল বহুত মজা প্ৰডাকশ্যন গাখৰ